ঠিক আছে অ'কে জীৱনত এইটো বস্তুৱে লাগে শান্তি যিটো আমাৰ জীৱনত নাই সৰি গাইজ এইটো মোৰ এলাৰ্ম বাজিছে গুড মৰ্ণিং গাইজ মুখটোলৈ কোনেও ফ'কাছ নকৰিবা এছপলিন লগাই শুইছিলোঁ আৰু এছপলিন নলগালে মোৰ ওঠটো ৰাতিপুৱাৰ পৰা চিয়াল ফাট দিয়ে সোনকালে ৰেডি হ'ব লাগে আজি 9টা বজাতে যাম ভাত আছেই চব্জিও বোলো বইলে খাম ব্ৰেড এটা আছিল মই বোলো এইটোও ভৰাই লওঁ জেমো আছিল তাকো ভৰাই ল'লোঁ আৰু কিবা ভৰাব পৰা বস্তু আছে নেকি বুলি চালোঁ নাই এইবোৰ কাম কৰি থাকোঁতে মোৰ ভাত হ'ল ৰেডি কালি ৰাতি নহয় কালি ৰাতিপুৱাৰে ভাত এইখিনি কালি আবেলি খালোঁ মেগী কালি ৰাতি খালোঁ বিয়া তাৰপাছত এতিয়া কালিৰ ৰাতিপুৱাৰ ভাত তো মই ইমান হেল্ডি বস্তু খাইছোঁ ব্ৰকলি ভাতকেইটা যে শিলগুটি হৈ আছিল শিলগুটিকেইটা খাই কাপোৰ পিন্ধি উলিয়ালোঁ মোৰ বাইকখন চাই দেখোঁ পামটো অলপ কম আছে সেয়াও দি ফাইনেলি আধা ঘণ্টা লেটাৰ পিছত আমি এতিয়া হাইৱেত এয়াই আমাৰ হাইৱে গাইজ দেখো ইমান যাম এই ব্ৰ এনেকৈ কথা পাতি বহুত ভাল লাগে আকৌ এই ব্ৰ ৱেইট হেল্ল' মই এনেকৈ গাড়ীৰ ভিতৰত থকা মানুহবোৰক মানে বৰ ভাল লাগে এনেকৈ মোলৈ চাই ন হেল্ল' এয়া দেখো গাইজ সন্ধিয়াই দিওঁ নেকি এখনত সন্ধিয়াই দিম আকৌ এইবোৰ ফটো আমি কৰি আমি সোমাওঁ গড়চুকৰ ৰাস্তা আপোনাক আকৌ চিনাকি কৰাই দিয়াই নাই নহয় মোৰ লগত আৰু কোন আহিছে হ্যালো আমি বিক্রম পল্লবের সাথে ভিডিও বানাচ্ছি ওয়েস্ট বেঙ্গল থেকে কোচবিহার আমি এখানে গভর্নমেন্ট কলেজ অফ আর্ট এন্ড ক্রাফটে পড়ছি আসামে পল্লবের সাথে পল্লবের ফ্রেন্ড আজি আমি সাইকেল লৈ ডিপৰ বিল গৈ আছো 40 কিলোমিটাৰ মান হ'ব যোৱা আহা লাহে গাইজ লাহে আমিও লাহে ভিউ এনজয় কৰি 10 কেজিমান ধূলি খাই আমি পাওঁহি ভাবিছিলোঁ আমি দীপৰ বিলৰ পৰা আৰু অকণমান আগলৈ যাম কিন্তু ইয়াত আহি মানে ইয়াত বহি মানে এনেকুৱা লাগিছে আৰু আগলৈ নাযাওঁ নেকি জীৱনত এইটো বস্তুৱে লাগে শান্তি যিটো আমাৰ জীৱনত নাই এতিয়া আহিছে এইটো জাষ্ট কেইঘণ্টাৰ কাৰণে 1-2 ঘণ্টাৰ কাৰণে আৰু এটা কাহিনী ক'ম শুনক মই এবাৰ মোক দেউতাই ফাৰ্ষ্ট আমাৰ ৰবিদাই মোক নাও শিকাইছিলে আমাৰ মানে ৰাস্তাটোত পানী একঁকাল হয় আমাৰ মেইন ৰাস্তাটোত এতিয়া যিটো বনাই আছে গোটেই ৰাস্তাটো এনেকুৱা গালি পাৰি গৈছে মই মানে জেওৰাত খুন্দা মাৰিছোঁ মানুহক খুন্দা মাৰিছোঁ জেওৰাত খুন্দা মাৰিছোঁ গোটেই ৰাস্তাটো ইমান গালি পাৰিছে আৰু মানে চব মানুহে গম পাইছে যে মোক নাও শিকাইছে দেউতাই আহোঁতে মোক চবেই সুধি আহিছে তহঁতি কি হৈছিলে এনেকৈ এইটো নাও বুলি ক'লে মই সেইটো কেতিয়াও নাপাৰোঁ সেইটো কাহিনী দীপৰ বিলত বহুত সময় থাকিলোঁ আমি মাছমৰীয়া মানুহৰ লগত আমি তাত থাকোঁতে মানুহবোৰে যে নাও লৈ গৈছে আহিছে তেওঁলোকে জাল চাবলৈ গৈছে মাছ মাৰিবলৈ গৈছে তেওঁলোকে ডাইৰেক্ট মাছ আনি জালৰ পৰা আঁতৰাই ডাইৰেক্ট ৰাস্তাৰ কাষত বিকে তেওঁলোকে ভাতো ইয়াতেই বনায় ইয়াতেই খায় ময়ো কিবা এটা খাই লওঁ আমি হৈছোঁ বাজেট ট্ৰেভেলাৰ সেইকাৰণে আমি যিমান কম বাজেটত যিমান ফুৰিব পাৰি আমি সেইকাৰণে ইয়াতো খাম বাৰু চাহ তাহ কিবা কিবি কম খৰচী আমি সেইকাৰণে লৈ আহিছোঁ ব্ৰেড আৰু লগত মই কফি আনিম বুলি ভাবিছিলোঁ কিন্তু কফি কি হয় ইয়াত মানে আকৌ কফিৰ কাৰণে আকৌ গৰম পানী লাগিব ন মিল্টনৰ এটা বটল কিনিব লাগিব মোৰ ভাল লাগে এইবোৰ বিক্ৰম চাহেও এনেকুৱা গান কেইটামান লগাই দিছে মই আধা ডিপ্ৰেশ্যনতে গৈছিলোঁগৈ যেনে তেনেহে হাঁহিটো ঘূৰাই আনিছোঁ এই খুৰাজনে যে নাও লৈ গৈছে জাল চাবলৈ গৈছে আহি চিধাই বিক্ৰী কৰিবহি ৰাস্তাৰ কাষত তেওঁলোকৰো এটা বেলেগেই লাইফ জাল পাতে মাছ মাৰে মাছ আনে আকৌ জাল চাফা কৰে এইজন খুৰাই ভাত বনাবলৈ লৈছে মই বোলো খুৰা বনাওক খুৰা আপুনি আমি মেইন পাৰ্কখন পোৱাগৈ নাই চাহ বিচাৰি আছোঁ এতিয়া ৰাস্তাটো পাৰ হ'বলৈ ইমান টাইম ৰ'বলগীয়া হৈছে মা কচম বেয়া মাতহে ওলাই আৰু এই বিলৰ পাৰত বহি গৰম একাপ গাখীৰ চাহ খোৱাৰ মজাই এই বস্তুবোৰ বহুত ভাল পাওঁ ধূলিটো নথকা হ'লে আৰু ভাল লাগিলেহেঁতেন
বতাহত মোৰ টুপি চোৱা এইটো হৈছে দীপৰ বিলৰ পিকনিক স্পট কাউৰী কেইজনী পিকনিকত অহা নাই দেই তাহাঁতৰ চাগে ঘৰেই অকণমান গোটেই পৰিৱেশটো এনজয় কৰিম কিনো এনজয় কৰিম ইমান শান্তিৰ পৰিৱেশটোত যিকেইটাহে গান লগাইছে এবাৰতো লাগিছিল জানিলো যে জুবিনৰ যে সেই গানটো মই বোলো ব্ৰ পিকনিকত আহিছা অলপতো এনজয় কৰা কিমান আৰু তেজেদি ফালিবা অলপ সময় পৰিৱেশটো চাই আমি গুচি আহো ইয়াত আকৌ হাতীও ওলাই গধূলি সেইকাৰণে কিবা কাৰ্ফিউ লাগি আছে আহোঁতে বাটত পোৱা দোকান এখনত সোমালো স্কাৰ্ফ এখন লাগিছে সোমালে কি হ'ব ফাৰ্ষ্টেও মোলৈ চাই দিছে হাঁহি Hey Jude, don't make it bad. Take a sad song and make it better. Remember. ভোক লাগিলে 30 টকাৰ এটা পৰঠা খাই যিটোৰ কোৱালিটি 30 টকাৰ নাছিল বাৰু যি কি নহওক খাই মেলি আহি আমি সোমাওহি এখন নাৰ্চাৰী হাৰ্ট অ মাই গড ফুল কিনা নিকিনা পাছৰ কথা কিন্তু নাৰ্চাৰীখনত সোমাই কিবা এটা ভাল লাগে চাহাই কিবা এটা ল'লে যিটো দাম আছিল 20 টকা দুটা ল'ব 30 টকা দিব এতিয়া নিদিয়ে নহয় 40 টকাই লাগিব বাৰু পেডেল মাৰি মাৰি আমি আহি পাওঁহি আমি এতিয়া বহি আছো ব্ৰহ্মপুত্ৰ বজাৰত আৰু ইয়াত বহি ইমান ভাল লাগিছে টিকাটো পেলাই বুজাব নোৱাৰা সুখ মানে এইটো গধূলি চাহ চিঙৰাৰ সোৱাদটো লৈ আমি আমাৰ বাজেট ট্ৰিপটো ইয়াতে সামৰণি মাৰো আমাৰ বাজেট ট্ৰেভেল এয়াই আমাৰ বাজেট ট্ৰিপ গাইজ য'ত মুখৰ লোভত অযথা পইচা খৰচ ভাল লাগিলে ছাবস্ক্ৰাইব কৰিব